নমস্কাৰ, ষ্টুডিঅ'ত মই কৃষ্ণ। আপোনালোকে চাই আছে অসম টুডে। মৰিগাঁৱৰ লাহৰিঘাটত বেংক কৰ্মচাৰী লুণ্ঠন, মেনেজাৰসহ দুই CSPৰ বিৰুদ্ধে থানাত গোচৰ ৰুজু। মৰিগাঁও জিলাৰ লাহৰিঘাটত বেংক কৰ্মচাৰী আৰু CSPসকলে আৰম্ভ কৰিছে লুণ্ঠনৰ প্ৰতিযোগিতা। উল্লেখ্য যে প্ৰতিটো বেংকে গ্ৰাহকৰ সুবিধাৰ্থে গাঁৱে গাঁৱে দিছে একোখন গ্ৰাহক কেন্দ্ৰ। এই গ্ৰাহক কেন্দ্ৰৰ স্বত্বাধিকাৰীসকলে অৰ্থাৎ CSPসকলে ভুৱা একাউণ্ট খুলি এনৰেগাৰ পৰা আৰম্ভ কৰি ভাৰত চৰকাৰৰ কৃষক সন্মান নিধিৰ আঁচনিৰ লাখ লাখ টকা আত্মসাত কৰিছে। সাধাৰণ CSP এজনে মাহিলী সামান্য কমিশ্যনত কাম কৰি কেনেকৈ ৰাজ অট্টালিকা সাজিছে চাওক আমাৰ এই প্ৰতিবেদনত। এজন দাঁতিয়াল মৰিগাঁৱৰ চিৰাজুল ইছলাম আৰু দিদুৱাৰ হুছেইন নামৰ CSP দুয়োজনে লাহৰিঘাট সচেতন মহলত প্ৰশ্ন উঠিছে। CSPসকলে আলাউদ্দিনৰ চাকি পোৱাৰ দৰে 2-3 মাহ বেংকৰ CSP কৰাৰ পিছতে কেনেকৈ লাখ টকাৰ মালিক হৈ পৰে। স্মৰ্তব্য যে লাহৰিঘাট থানাৰ অন্তৰ্গত ভূঞাবাৰী পথাৰ গাঁও ফৰিজুদ্দিন নামৰ ব্যক্তিজনে লাহৰিঘাট UBI বেংকৰ পৰা 5 লাখ টকাৰ ঋণ লৈছিল। তাৰে প্ৰথম কিস্তিত 3 লাখ টকা মোকলাই দিছিল আৰু 3 লাখ টকাৰ 2,30,000 টকাই পূৰ্বৰ মেনেজাৰ পুলিন বৰদলৈ, CSP য়াৰুপ আলী আৰু ছৈয়দ আলীয়ে চতুৰালীয়ে ফৰিজুদ্দিনৰ একাউণ্টৰ পৰা উঠাই লৈ যায়। পাছত ভুক্তভোগী ফৰিজুদ্দিনে লাহৰিঘাট থানাত লাহৰিঘাট UBI বেংকৰ পূৰ্বৰ মেনেজাৰ পুলিন বৰদলৈ, CSP য়াৰুপ আলী আৰু ছৈয়দ আলীৰ বিৰুদ্ধে এজাহাৰ দিয়ে। লাহৰিঘাট আৰক্ষীয়ে এই দুৰ্নীতিগ্ৰস্ত বেংক কৰ্মচাৰীৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধি আইনৰ 406-420 ধাৰাৰ অধীনত 370 নম্বৰত গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে। 5 লাখ টকা হয়, 5 লাখ টকা হোৱাৰ পিছত কি লোন? এইটো বেংকৰ ফাৰ্ম লোন আছিলে। হয়, তাৰপিছতে পইচাটো সোমালে 3 লাখ টকা সোমাইছিলে। পইচাটো মানে 1 লাখ টকা ছয়দে উঠাই দিছিলে আৰু বাকী টকাখিনি মই 80,000 উঠাইছোঁ আৰু 1,20,000 টকা পোৱা নাই। এইটো লাহাৰিঘাট বেংকৰ পৰা পোৱা নাই। ATM বনাব দিছিল ইয়াৰ বছৰৰ তাত। ইয়াৰ এতিয়ালৈকে ইয়াৰ কি কৰে ইয়াৰ বেয়া বেংকৰ CSP বোলে। হয়, জেগা এই ভূঞাবাৰী পথাৰ। হয়, তে পইচাখিনি এতিয়ালৈকে মই পোৱা নাই। আৰু তাৰপিছত মই কেছ কৰিলোঁ। পথ কৈছে এই বেংকৰ মেনেজাৰ আছিল আৰু ছৈয়দ আলী আছিল, ইয়াৰ হুছেইন আছিল। মানে আপুনি লোনৰ টকা পোৱাই নাই? নাই পোৱা নাই, 80,000 টকা মই পাইছোঁ। আৰু বাকী টকা কোনে নিলে? বাকী তাৰপিছত আৰু 1 লাখ টকা সোমাইছিলে মই পাইছোঁ আৰু বাকী টকাখিনি এতিয়ালৈকে পোৱা নাই। তাৰপিছত গম পালোঁ যে মানে বেংকৰ মেনেজাৰ আৰু ছৈয়দ আলী আৰু ইয়াৰ হুছেইনে পইচাখিনি আত্মসাত কৰিবলৈ লৈ গৈছে। এনে এই মানে আপুনি যে ATMৰ কাৰণে এপ্লাই কৰিছিলে, আপুনি ATM পোৱা নাই? নাই, ATM পোৱা নাই। এপ্লাইটো কাৰ তাত কৰিছিলে? ইয়াৰ হুছেইনৰ তাত কৰিছিলোঁ। বৰ্তমানলৈকেও পোৱা নাই? নাই, বৰ্তমানলৈকে পোৱা নাই। তাৰপিছত কেছ কৰিলোঁ, মৰিগাঁৱত কৰিছোঁ, লাহাৰিঘাট কৰিছোঁ। মৰিগাঁৱৰ পৰা সাজিদ আহমেদ, অসম টুডে'।